সেইটো কোনে বন্ধ কৰিছে পুকু? সেইটো কোনে বন্ধ কৰিছে ইমান টাইটকে? কাহিকা বন্ধ কৰিছে খুম। তুমি খুলিব পাৰা নাই? মই খুলিব পাৰা নাই। জোৰকে টানা, জোৰ লগোৱা। নোৱাৰা? আহা গুচি আহা। তুমি কত যাবা এতিয়া? কত যাবা? মোক এৰি পেলাই যাবা? মোক তোমাক তোমাক কোৱা, মই কি ভগৱান, তোমাক এৰি পেলাই যাম কোৱা। মোকো ল'বা না, নহ'লে মই কান্দো কৰিম। দেউতা এতিয়া যাব, তোমাক নিনিয়ে। এই দেউতা যাব, এই নকৰে, খোৱা বস্তুৰ ওপৰত পৰিব নে নাই পাউডাৰ? কি পাউডাৰ এইটো? এই গোটেই পানীটো নাখাবি। কেনেকে নাচে জানি পুষ্পাৰাজ? নাচ নাচ চাওঁ, এবাৰ চাওঁ। ভৰিটো দেখাই দিয়া, কেনেকে চেণ্ডেলটো খুলি যায়, চেণ্ডেলটো কেনেকে খুলি যায় দেখাই দিয়া। কেনেকে নাচে? নিজৰটোৱে কৈ থাকে, মানে আমাৰ মা নিচিনা হৈছে, নিজৰটোৱে কৈ থাকে, বেলেগতো নুশুনে। গাত লগাই দিবি ফালে, পাউডাৰ লগাই লোৱা। তুমিতো যাবা নহয় দেউতাৰ লগত, পাপাৰ লগত নোযোৱা তুমি? নোযোৱা? ভালেই কৰিছা দিয়া, ভেৰি গুড।